আজি আপোনালোকৰ বাবে পনীৰ পৰাঠাৰ ৰেচিপি লৈ আহিছোঁ আৰু বেছি কষ্টও নহয় আৰু সোনকালেও পনীৰ পৰাঠা ৰেডি হৈ যাব। তাৰ বাবে আমি প্ৰথমতে এটা কেৰাহীত তেল গৰম হ'ব দিছোঁ। ইয়াতে মই মিঠাতেলে লৈছোঁ, ডাঙৰ চামুচে 2 চামুচ তেল দিছোঁ আৰু তেলখিনি যেতিয়া ভালদৰে গৰম হ'ব ইয়াতে পিঁয়াজ 2টা মিডিয়াম চাইজৰ মিহি মিহিকৈ কাটি লৈছোঁ, সেইখিনি ইয়াতে দি দিছোঁ আৰু এইখিনি ৰংচোৱালৈকে ভাজিব লাগিব। ইয়াতে সোৱাদ অনুসৰি নিমখ দিছোঁ। নিমখ দিলে পিঁয়াজখিনি সোনকালে ভজা যায় আৰু গেছৰ ফ্লেম ল' টু মিডিয়ামত ৰাখি পিঁয়াজখিনি লাৰি লাৰি ভাজিব। আৰু এয়া দেখিছে ৰংচঙীয়া হৈ গৈছে। এতিয়া মই পনীৰ 200 গ্ৰাম দিছোঁ। পনীৰ 200 গ্ৰাম হাতেৰে পিটিকি লৈছোঁ আৰু তাৰপিছত ইয়াতে দি দিছোঁ আৰু এইখিনি এবাৰ জাষ্ট মিক্স কৰি লৈছোঁ। এতিয়া গেছৰ ফ্লেমটো মই অফ কৰিয়ে দিছোঁ আৰু ইয়াতে মছলা জিৰা ধনিয়া আৰু জালুকৰ গুড়া দিছোঁ। জালুকৰ গুড়াটো যেনেকুৱা জ্বলা ভাল পায় সিমানে দিবা আৰু জিৰা ধনিয়া মই ইয়াতে 1/3 টিস্পুন 1/3 টিস্পুন দিছোঁ সৰু চামুচেৰে। আৰু ইয়াতে কচুৰি মেথি বা ধনিয়াৰ পাত দিব পাৰে। মই ইয়াতে কচুৰি মেথি আছে সেয়াই দিছোঁ। যদি আপোনালোকৰ নাথাকে ধনিয়াৰ পাতো কাটি কাটি মিহি মিহিকৈ দিব পাৰে আৰু এইখিনি মিক্স কৰি লৈছোঁ। এতিয়া এইখিনি অলপ দেৰি ঠাণ্ডা হ'ব দিছোঁ, কাৰণ গৰমে গৰমে আমি পৰঠাৰ ভিতৰত দিব নোৱাৰিম। এতিয়া ৰুটি দুখন বেলি লৈছোঁ ভালকৈ, দুখন সমান জোখত আৰু ইয়াতে এতিয়া যিটো আমাৰ পনীৰৰ মিক্সাৰ সেয়াও ঠাণ্ডা হৈছে, সেইখিনি ইয়াতে দি দিছোঁ। আটা যেনেকৈ আমি ৰুটি বনাবৰ কাৰণে মাৰোঁ সেনেকৈয়ে মাৰিছোঁ, খালি আটাত অলপ তেল দি আটাটো মাৰিব। তেল আৰু নিমখ দি মাৰিছোঁ আটাটো। আৰু এতিয়া ইয়াতে পনীৰখিনি দি চাৰিওফালে ভালদৰে দি দিছোঁ চিল কৰি, নহ'লে আমাৰ পনীৰৰ যদি ওলাই আহে তেতিয়া পৰঠাখন বনাব অসুবিধা হ'ব। আৰু যদি আপোনালোকৰ ৰুটিখন শুকাই যায় যেন পায় তেতিয়াহ'লে ছাইডত অলপ পানী দিব। মোৰ ইয়াতে দিব লগা হোৱা নাই, হাতেদি দিওঁতেই লাগি ধৰিছে। আৰু এয়া আমাৰ এখন পনীৰ পৰাঠা ৰেডি হৈ গ'ল। এতিয়া এখন টাৱাত বনাম। ইয়াতে মই লোহাৰ টাৱাই ব্যৱহাৰ কৰিছোঁ। টাৱাখন ভালদৰে গৰম হোৱাত গেছৰ ফ্লেমটো মিডিয়ামত দি পিনে দি দিছোঁ আৰু অলপ ঘি দি দিছোঁ। ঘিটো আপোনালোকে যেনেকুৱা অলপ বেছিও দিব পাৰে বা কম পৰিমাণেও দিব পাৰে। মই সৰু চামুচে আধা চামুচ ঘি দিছোঁ প্ৰথমতে আৰু তাৰপিছত উল্টাই দি পিনে আৰু অলপ ঘি দি দিছোঁ। এই ধৰণে ওলট পালট কৰি পৰঠাখন গল্ডেন হোৱালৈকে ভাজিছোঁ। দেখিছে আমাৰ পৰঠাখন কি ধুনীয়া গল্ডেন কালাৰ হৈ গৈছে আৰু ৰেডি। এতিয়া পৰঠাখনৰ ভিতৰটো আপোনালোকক দেখুৱাই দিছোঁ। দেখিছে একেবাৰে ধুনীয়া, ভিতৰখনেও বঢ়িয়াকৈ পনীৰ ভৰ্তি হৈ আছে। এনেকুৱা হৈ থাকিলে খায়ো ভাল লাগে। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব। আজিলৈ আহোঁ, বাই বাই।